আপোনালকে উপভোগ কৰি আছে বহাগতে পাতি জাম্বিয়া। এইবাৰ আহকচোন চাওঁ পানী তোলা পৰ্বৰ কিছু বিয়ানাম। আৰু উক্ত পৰ্বৰ বিয়ানামৰ সৈতে আমাৰ মাজলৈ আহিছে বৰপেটা হাউলিৰ পৰা অর্চনা দাসৰ দল। আহক উপভোগ কৰো তেওঁলোকৰ বিয়ানাম। ৰাতিতে তুলাহি পানীয়ে অতি বৰ পুৱা পুৱাইলে পৰিব পক্ষী জল যাব চোৱা। ৰাতিতে তুলাহি পানীয়ে অতি বৰ পুৱা পুৱাইলে পৰিব পক্ষী জল যাব চোৱা। যমুনা যমুনা ৰাধে তোমাৰ কলচী ফুল চন্দন তুলসী ফৰিলে ন ফৰিল ৰাধে তোমাৰ কলচী। অলপ পানীতে ফুল চন্দন তুলসী অলপ পানীতে ফুল চন্দন তুলসী অলপ হেলচি ফুল চন্দন তুলসী অলপ মেলিছে পাহিহে ফুল চন্দন তুলসী ফৰিলে ন ফৰিল ৰাধে তোমাৰ কলচী। হৰি মোৰ আগতে দৈব কি হৰি মোৰ আগতে দৈব কি হৰি মোৰ পাছতে ৰহিণী হৰি মোৰ পাছতে ৰহিণী হৰি মোৰ চলি যায় ধীৰে ধীৰে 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 ও মন যতৰ পানী তুলিবলৈ নানিলা মতৰ ও মন যতৰ পানী তুলিবলৈ নানিলা মতৰ বৰৰে বাপেকক ও মন যতৰ আগতে কৈছিলো ও মন যতৰ পানী তুলিবলৈ নানিলা মতৰ পানী তুলিবলৈ নানিলা মতৰ। গতিকে এয়া আছিল বৰপেটাৰ আয়তীসকলে পৰিৱেশন কৰা পানী তোলা পৰ্বৰ কিছু ধুনীয়া ধুনীয়া বিয়ানাম। সঁচাকৈ এক মনোমোহা অনুষ্ঠান আপোনালোকে আমাৰ দৰ্শক উপহাৰ স্বৰূপে দিলে। আমাৰ খুব ভাল লাগিলে আপোনালোকৰ অনুষ্ঠানটি চাই। বিশেষকৈ ভাল লাগিছে সকলো মহিলাই ইমান সুন্দৰকৈ সাজ পাৰ কৰি পানী তোলা পৰ্বৰ বাবে আহিছে আৰু লগতে আমাৰ গাভৰুসকলকলৈ আহিছে, কণমানি ভণ্টিও আহিছে। খুব ভাল লাগিলে আপোনালোকৰ অনুষ্ঠানটি চাই। আমি আপোনালোকৰ ওচৰত চিৰকৃতজ্ঞ। ধন্যবাদ। আমি গৈ ওলালো তাত লাহৰি বহিবলৈ পীৰা পাৰি দিছিলা তাতে আৰু সিঙে নাচনীৰ সূতা।
বৰপেটাৰ আয়তীসকলে পৰিবেশন কৰা পানী তোলা পৰ্বৰ বিয়ানাম। আশা কৰোঁ আমাৰ দৰ্শকৰ ভাল লাগিব।